অস্কার মঞ্চত কমেডিয়ান ক্রিছ রকক জরুয়ার ঘটনাক লৈ বিশ্বজুৰি প্ৰতিক্ৰিয়াৰ পিছত একাডেমি অফ মোশন পিকচার্স আর্ট এন্ড সায়েন্সেসৰ পৰা পদত্যাগ অভিনেতা উইল স্মিথৰ এই ঘটনা আকস্মিক যন্ত্ৰণাদায়ক অক্ষমণীয় বুলি উল্লেখ কৰি একাডেমিৰ পৰা পদত্যাগ বিশ্ববিখ্যাত অভিনেতাগৰাকীৰ এই ঘটনাই অস্কাৰ বঁটা প্ৰদান অনুষ্ঠানত উপস্থিত থকা আন বঁটা প্ৰাপকসকলকো মানসিকভাৱে আঘাত দিয়া বুলি মন্তব্য কৰে উইল স্মিথে এক বিজ্ঞপ্তিৰ এই ঘটনাৰ বাবে যিকোনো পৰিণতি মানি ল'বলৈ সাজু বুলি উল্লেখ কৰে অভিনেতাগৰাকীয়ে উল্লেখযোগ্য যে উইল স্মিথৰ বিৰুদ্ধে একাডেমিৰ আচৰণ বিধি ভংগৰ অভিযোগ আনি শাস্তিমূলক ব্যৱস্থা গ্ৰহণৰ বাবে পদক্ষেপৰ পিছতে পদত্যাগৰ কথা ঘোষণা কৰে উইল স্মিথে একাডেমিয়ে ইতিমধ্যে গ্ৰহণ কৰিছে অভিনেতাগৰাকীৰ তাৎক্ষণিক পদত্যাগ পত্ৰ